কলিয়াবৰ সমষ্টিৰ সুলুঙৰ জলাশয়ত আবদ্ধ হয় এটা সৰ্পহু। কাজিৰঙাৰ পৰা ওলাই অহা পহুটো প্ৰত্যক্ষ কৰিবলৈ অঞ্চলটোত স্থানীয় ৰাইজে ভিৰ কৰে। আৰু এটা খবৰৰ ভিত্তিত ঘটনাস্থলীত স্থানীয় সুলুঙ আৰক্ষী আৰু বন বিভাগৰ দল উপস্থিত হৈ সৰ্পহুটো উদ্ধাৰৰ চেষ্টা চলায়। কোনো হানি বিঘিনি নোহোৱাকৈ যাতে পহুটো উদ্ধাৰ কৰিব পাৰি তাৰে চেষ্টা চলায় আৰক্ষী আৰু বন বিভাগে। কলিয়াবৰৰ সুলুঙৰ এটা জলাশয়ত আবদ্ধ হয় সৰ্পহু। কাজিৰঙাৰ পৰা ওলাই অহা পহুটো প্ৰত্যক্ষ কৰিবলৈ অঞ্চলটোত স্থানীয় ৰাইজে ভিৰ কৰে। আনপিনে খবৰৰ ভিত্তিত ঘটনাস্থলীত স্থানীয় সুলুং আৰক্ষী আৰু বন বিভাগৰ দল উপস্থিত হৈ সৰ্পহুটো উদ্ধাৰৰ চেষ্টা চলায়। কোনো হানি বিঘিনি নোহোৱাকৈ যাতে পহুটো উদ্ধাৰ কৰিব পাৰি তাৰেই চেষ্টা চলায় আৰক্ষী আৰু বন বিভাগৰ লোকে। এনেদৰে কলিয়াবৰৰ সুলুঙৰ জলাশয়ত আবদ্ধ হয় এটা সৰ্পহু। কাজিৰঙাৰ পৰা ওলাই আহে এই সৰ্পহু। আনহাতে সৰ্পহুটো প্ৰত্যক্ষ কৰিবলৈ স্থানীয় অঞ্চলৰ লোকে ভিৰ কৰে। ইফালে খবৰৰ ভিত্তিত ঘটনাস্থলীত স্থানীয় সুলুক আৰক্ষী আৰু বন বিভাগৰ দল উপস্থিত হৈ সৰ্পহুটো উদ্ধাৰৰ চেষ্টা চলে। সৰ্পহুটো যাতে কোনো হানি বিঘিনি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি বহুতো উদ্ধাৰৰ চেষ্টা চলায় আৰক্ষী আৰু বন বিভাগৰ দলে। তো চারিওফালে মানুহে ঘেৰি আছে কাৰণে আমি উলিয়াই নিব পৰা নাই। আমাৰ সুলুং থানার পুলিশও আছে আৰু আমাৰ ভুমরাগুড়ির ষ্টাফ আছো। আমি যথোপরণাস্তি চেষ্টা কৰি আছো তাক উলিয়াই নিবলৈ। কিবা কাৰণত যদি তাক উলিয়াই নিব নোৱাৰো আমি ৰাতি তাক উলিয়াই নিব পাৰিম। মানুহখিনি ঘৰাঘৰি হ'ল। এইটো কিমানমান বয়স হৈছে আনুমানিক বহুতো? এইটো মানে আপোনাৰ ধৰি লওক 5-6 বছৰমান হৈছে মতা পহু। বহুতো জখম হৈ থকা দেখিব পৰা গৈছে। নাই নাই, আপোনালোকে পানবাৰী স্থিত যি বন বিভাগৰ মেডিকেল আছে তালৈ নিয়াৰ ব্যৱস্থা কিবা কৰিছে নেকি? যদি জখম হয় আমি চাই ল'ম। আপোনালোকে যিটো দেখিছে এইটো জখম নহয়, এইটো খৰপহু বুলি কয়। ডিঙিত এটা নিচিনা চিন থাকে, সেইটোক আপোনালোকে জখম বুলি ভাবি আছে। আজি প্ৰায় 2 ঘণ্টামান সময় আগৰ পৰা এটা এই হক দিয়ে এইটো আহি পেলাই আপোনাৰ যিটো আমাৰ সুলুঙৰ ভূৰবন্ধা মাথাউৰি কাষত খেতিত আপোনাৰ আহি পেলাই মানে পহুটো ফৰেষ্টৰ মানুহ আহিছে যদিও পহুটো বৰ্তমানলৈকে তাক নিয়ন্ত্ৰণ কৰিব পৰা নাই। পহুটো এবাৰ ইফালে গৈছে এবাৰ সিফালে গৈছে। বিশেষকৈ অন্য কথা নহয়, মানুহৰ অকণমান সমাগমটো বেছি হোৱাৰ কাৰণে হয়তো পহুটোৱে ভয় কৰিছে। আৰু ফৰেষ্ট আৰু আমাৰ পুলিচ অভিযান অব্যাহত আছে। আমি খুব সোনকালে পহুটো ইয়াৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হ'ম। যিহেতু ছাৰ পহুটো অকণমান জখম হৈ থকা আমি দেখা পাইছোঁ, কোনোবা খুকুৰি দিও পিঠিত মাৰিছে, তেনেকুৱা পৰ্যায়ত এই পহুটো ধৰি পেলাই কৰিব নোৱাৰি? তেওঁলোক আহিছে ফৰেষ্টৰ মানুহ, ইতিমধ্যে তেওঁলোক লাগি আছে, আমাৰ পুলিচৰ মানুহ লাগি ধৰা হৈছিল। আৰু ই পুনৰ আকৌ উঠি পেলাই মানে ভৰি চৰি মাৰিলে, তাৰপিছত আকৌ এৰ খাই গৈছে আৰু পহুটো